এই আমি গৈ আছো সমীরণৰ মাকক সারপ্রাইজ দিবলৈ ন বিয়ানিক সারপ্রাইজ এটা দিছে সব জানা মানে এইবার মই বেসিক্যালি আনিছো চারিটা গিফট হেৱে তারে প্রথম গিফট হেৱেটো হৈছে ধামাকা সারপ্রাইজটা দিদি মাজি শাশুমাক সব ভিডিওটো চাই দিব হেৱে লাগে ৱেলকাম অৰ ৱেলকাম বেক টু মাই চেনেল যদি আজি আপুনি প্ৰথমবাৰ কাৰণে মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম টু মাই চেনেল আৰু যদি আপোনালোক মোৰ ৰেগুলাৰ ভিউৰ হয় বা আগতে মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম বেক টু মাই চেনেল প্ৰথমতে চাওকচোন এলাৰ্জি হৈ ইমান এইবিলাক মানে ৰেড ৰেড হৈ গ'ল ন আৰু ঠাণ্ডা পৰিছে তথাপিও এইটো লগাই থৈছোঁ মানে এই ভিডিঅ' কৰোঁতে মানে ফেন দিলে নইজ হয় আৰু ঘৰৰ ভিতৰততো অলপমান গৰম থাকেই ন জানে আপোনালোকে আৰু আজি আবেলিৰ পৰাই ভ্লগটো ষ্টাৰ্ট কৰিব লৈছোঁ কাম কৰি আছিলোঁ কিবাকিবি এতিয়া মায়ে চাহ দিলে ধুনীয়াকৈ চাহ খালোঁ আৰু আইডিয়া এটা আহিলে যে আজি এটা ছাৰপ্ৰাইজ দিয়া ভ্লগ বনাওঁ আৰু ছাৰপ্ৰাইজটো দিম মোৰ হ'ব লগা মা শাহুমাক দিম বুলি ভাবিছোঁ ছাৰপ্ৰাইজটো মই আৰু মা মিলি পেলাই কি হয় চাওঁ আপোনালোককো দেখা মানে বহুত এক্সাইটিং হ'ব গৈ আছে কিন্তু তাৰ আগত মই আৰু এটা কথা কওঁ কৈছিলোঁ আপোনালোকক গিফট হেৱে আনিম বুলি চ' ফাইনেলি মই গিফট হেৱেটো আনিম এই ভিডিঅ'টোতে গতিকে ভিডিঅ'টো হয়তো মাজতো থাকিব পাৰে শেহতো থাকিব পাৰে আপোনালোকে কমপ্লিট ভিডিঅ'টো চালেহে গম পাব গতিকে ভিডিঅ'টো একদম শেহলৈকে চাওক আৰু মই ধুনীয়াকৈ এতিয়া ৰেডি হ'ম আজি বুধবাৰ বন্ধ আছে ভাইদেউজ নে কিবাৰ বন্ধ আছে গতিকে ভাবিলোঁ আজিয়ে গৈ পেলাই ছাৰপ্ৰাইজ দিওঁ নাজানো কি ৰিয়েকশ্যন হ'ব আৰু বেয়াও পাব পাৰে গালিও দিব পাৰে বাট আই এম ৰেডি ফৰ ডেট কিন্তু মোৰ শাহুমা তেনেকুৱা নহয় যে গালি চালি দিয়া বিধৰ নহয় আৰু চিল হয় বাকী দেখা পাব মাকো লৈ যাম আজি কেনেকৈ কি ছাৰপ্ৰাইজ দিওঁ কি গোটেইখিনি মই দেখাম বাৰু আপোনালোকৰ হেৰি লাগে কিন্তু তাৰ আগত মোৰ ধুনীয়া গিফ্ট এটা ৰিচিভ হৈছে মই পেকেটটো খুলি দিছোঁ কাৰণে এড্ৰেছটো দিয়া আছে যে সেইকাৰণে পেকেটটো খুলি দিছোঁ এইটো আপোনালোকৰ লগত আনবক্সিং কৰিম কিন্তু আপোনালোকৰ আগত কৰাতকৈ মই ৰিলত কৰি লওঁ পটককৈ কাৰণ মই কৈছোঁ যে মোৰ সৰু সুৰা যিবিলাক বিজনেছ ন মোৰ ছাবস্ক্ৰাইবাৰবিলাকৰ মই ছাপৰ্ট কৰি বিৰাট ভাল পাওঁ সকলোৱে যে প্ৰয়াস এটা কৰিছে ন আগবাঢ়ি যাবলৈ বা সৰু সুৰা বিজনেছ এটা আৰম্ভ কৰিছে গতিকে সেইবিলাক মই যিমান পাৰোঁ ছাপৰ্ট কৰি বহুত বেছি ভাল পাওঁ গতিকে সকলোৱে মোক প্ৰডাক্টখিনি পঠাই থাকে আৰু আপোনালোকেও যদি বিচাৰে পঠাব পাৰে প্ৰডাক্টবিলাক মোক ইনষ্টাগ্ৰামত ডি এম কৰিব মই তাতে এড্ৰেছটো দি দিম ত' সেইখিনি কথা মই এতিয়া পটককৈ ইনষ্টাগ্ৰামত এইটো খুলি লওঁ আনবক্সিং ভিডিঅ'টো কৰি লওঁ আপোনালোককো দেখাম বাৰু অ'কে গাইজ গিফ্টবিলাক আনবক্সিং কৰোঁ ইমান ক্ৰিয়েটিভ ন মানে মোৰ বহুত কিউট লাগিছে প্ৰথমতে মোক এখন দিছে থেংক ইউ কাৰ্ড এখন দিছে খুব ধুনীয়াকৈ যে থেংক ইউ ফৰ ছাপৰ্টিং মাই স্মল বিজনেছ এখন কাৰ্ড দিছে দেন তেখেতৰ এখন দিছে কাৰ্ডখন দিছে এখন তেখেতৰ পেজটো লিখা আছে কণ্টেক্ট নাম্বাৰ দিয়া আছে আপোনালোকেও চাব পাৰে লগতে মই স্ক্ৰীণতো এড কৰি দিছোঁ বাৰু তেখেতৰ পেজটো খুব ধুনীয়া লাগিছে আৰু গিফ্টকেইটা মই আপোনালোকক দেখাম ইমান ধুনীয়া ন প্ৰথমতে এইটো এখন মানে এখন খুব ধুনীয়া অপেক্ষা মাথো তোমাৰ এখন খুব ধুনীয়াকৈ গ্লাছত বনাই দিছে এইডালৰ সৈতে ইমান কিউট লাগিছে ন আপোনালোকে এনেকৈ গিফ্ট চিফ্ট দিব পাৰে বা বুক মাৰ্ক হয় মানে কিতাপত এনেকৈ পঢ়ি থাকোঁতে কিতাপৰ মাজত ভৰাই থ'ব পাৰে মে বি হা মে বি বুক মাৰ্কে হয় এইটো খুব ধুনীয়া লাগিছে আৰু এনেকৈ সজাবও পাৰে এইটো মোৰ বহুত বেছি ধুনীয়া লাগিছে মানে পূৰা ক্লাছি লাগিছে আৰু ইমান ধুনীয়াকৈ লিখি দিছে এটা বাটাৰফ্লাইও আছে ওপৰত মোৰ বহুত বেছি ধুনীয়া লাগিছে দেন ছেকেণ্ড গিফ্টটো দেখাওঁ ছেকেণ্ড গিফ্টটো হৈছে এইটো এনেকৈ ইয়াত আহিছে ৰ'ব মই দেখাই আছোঁ খুলি আপোনালোকক দুটা কি ৰিং আহিছে ইমান কিউট কিউট চাবা হা ফাৰ্ষ্ট কি ৰিংটো হৈছে এইটো আমাৰ এখন খুব ধুনীয়া ফটো ইয়াত এনেকৈ লগাই দিছে আচমৰণ আৰু মোৰ ইমান ধুনীয়া ন এইখন আমি দাৰ্জিলিঙত উঠা ফটো আছিলে বহুত কিউট মানে ফটোখন বহুত বেছি ভাল লাগিছে ত' ভালেই মই গাড়ী চাবিত লগাব পাৰিম এইটো বস্তু হ'ব এইখন মোৰে গাড়ী মানে এনেকুৱা ফিল হ'ব ন এইটো বহুত ধুনীয়া লাগিছে আৰু ছেকেণ্ড এটা ৰিং দিছে কি ৰিং সেইটো বহুত কিউট হয় এনেকৈ লিখা আছে যে জুপিটাৰ লিখা আছে লগত স্মল এছ এটা দিয়া আছে ইমান কিউট মে বি মই এইটোহে মই গাড়ীৰ চাবিত লগাম দেই বহুত ভাল লাগিছে জুপিটাৰ লিখা আছে অঁ বহুত কিউট লাগিছে এই দুটা মোৰ একদম ফেভৰেট মানে এই দুটা বস্তু মোৰ বহুত বেছি ভাল লাগিছে দেন এটা দিছে লাষ্ট এইটো গিফ্ট দিছে এইটোত
প্ৰথমতেতো আছে এডাল খুব ধুনীয়া মানে নেক ধুনীয়া চেইন আছে, তাত দিয়া আছে ইভিলাই দিয়া আছে। এতিয়া এই ইভিলাই চেইনবিলাক বহুত ট্ৰেণ্ডিঙত আছে, আপোনালোকে হয়তো গম পায়ে। যিকোনো মেখেলা চাদৰৰ লগত আপুনি মিলাই পেলাই বা যিকোনো ড্ৰেছৰ লগত আপোনালোকে মিলাই এডাল ৱেৰ কৰিব পাৰিব, খুবেই বেছি ধুনীয়া, মোৰতো বহুত বেছি ভাল লাগিছে। আৰু তাৰ লগত এইটো কি আছে, অঁ এযোৰ ইয়েৰিংছো আছে সৰু, মই দেখাইছোঁ হা, চাব কি ধুনীয়া। এযোৰ পুৰা টিকলু ইয়েৰিংছ দিছে, ইমান মৰম লগা। চ' এইকেইটাই গিফ্ট হয়। একচুৱেলি এইবিলাক গিফ্ট কৰোঁতে বহুত এফৰ্ট লাগে নহয়নে, ক্ৰিয়েটিভিটি লাগে, নিজৰ কষ্ট সোমাই থাকে। গতিকে এনেকুৱা টাইপৰ বস্তুবিলাক মই প্ৰম'ট কৰি নিজৰ চেনেলৰ জৰিয়তে বা ইনষ্টাগ্ৰামৰ জৰিয়তে মই বহুত বেছি ভাল পাওঁ, বা দুটাতে মই কৰিয়েই দিওঁ মেইনলি। গতিকে ভাল লাগিছে, আপোনালোকেও পেজটো চাব, মই স্ক্ৰীণত লিখি দিছোঁ। তেওঁলোক লগত আপোনালোকে কাৰোবাক গিফ্ট দিব পাৰিব, পাৰ্টনাৰক হওক বা ছিষ্টাৰ্ছক হওক, সকলোকে আৰু গিফ্ট চিফ্ট দিব পাৰিলে এওঁৰ লগত কণ্টেক্ট কৰিব পাৰিব। পেজটো আকৌ এবাৰ মই কৈ দিছোঁ, আৰ্টিষ্টিক উইজাৰ্ড আৰ্ট এণ্ড ক্ৰাফ্ট ডিজাইনাৰ, শিৱসাগৰৰ পৰা পঠাইছে দেই এইটো। এইটো কণ্টেক্ট নাম্বাৰ হয় আৰু পেজটো হয়, আপোনালোকে এবাৰ ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব। তো এতিয়া মই জল্দি জল্দি ৰেডি হওঁ, কাৰণ চাচুমাক ছাৰপ্ৰাইজ দিবলৈ যাব লাগে নহয়নে। চ' ব'লক মোৰ লগত। পিন্ধি যাবৰ কাৰণে খুব ধুনীয়া এযোৰ কাপোৰ উলিয়ালোঁ, এইযোৰ হৈছে চেলোৱাৰ শ্বুট। মই যে ঈদত পিন্ধি গৈছিলোঁ, আপোনালোকে হয়তো ৰেগুলাৰ ফিয়াৰসকলৰ মনত আছে, কিন্তু যিহে ব্ৰহ্ম ঠাণ্ডা পৰিছে বাহিৰত, মই ভাবিলোঁ এইবিলাক পিন্ধি গ'লে ঠাণ্ডা লাগিব, চব বেষ্ট অপশ্যন জিন্স এণ্ড টপ। গতিকে মই জিন্স আৰু টপ পিন্ধি ওলালোঁ। ভালকৈ দেখাই আছোঁ বাৰু ৰুব আউটফিটটো কি পিন্ধিছোঁ। ধুনীয়াকৈ ড্ৰেছ চেছ পিন্ধি গ'লোঁ, হিল চিল পিন্ধিবলৈ বাকী আছে আৰু অলপ মেকআপ চেকআপ কৰিবলৈ বাকী আছে, আৰু বাকী কাপোৰটো পিন্ধি আজৰি হৈ লৈছোঁ। এতিয়া ধুনীয়াকৈ মেকআপ কৰা মা পাপাকো ওলাবলৈ কৈছোঁ আৰু বোলো একদম ধামাকা ছাৰপ্ৰাইজ এটা দি দিম আজি চাচুমাক, চব ভিডিঅ'টো চাই থাকিব সেইবিলাকে দেই। এতিয়া ৰেডি হওঁ আৰু এতিয়া ফটাফট অলপমান ৰেডি হৈ ল'লোঁ, মেকআপ কৰিলোঁ, আৰু আপোনালোকক গিভৱে'টো মই ভিডিঅ'টোৰ মাজলৈ বা শেষৰ ফালে কৈ দিম। এইবাৰ মই চাৰিটা গিভৱে আনিছোঁ, কিন্তু তাৰ কাৰণে আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব, ধুনীয়া ধুনীয়া কমেণ্ট কৰিব। কমেণ্টৰ ওপৰত মই আপোনালোকক ছিলেক্ট কৰিম, তাৰ উপৰি ৰুল ৰেগুলেশ্যনখিনি কৈ দিছোঁ। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব কিন্তু দেই, আৰু লাইকছ কমেণ্ট আৰু ছাবস্ক্ৰাইবটোতো কৰিব। বাকী আৰু কিছুমান ৰুল ৰেগুলেশ্যন আছে, যেতিয়া মই গিভৱে এনাউন্স কৰিম তেতিয়া আপোনালোকক কৈ দিম। গতিকে এতিয়া মই জল্দি জল্দি ৰেডি হৈ লৈছোঁ, আৰু ঠাণ্ডাটো অলপ অলপ পৰিছে, অলপ অলপ মানে সামান্যহে পৰিছে দেই, আপোনালোকৰ ফালে চাগে গাঁৱৰ ফালে বেছি ঠাণ্ডা পৰিছে নহয়নে। আৰু ফাইনেলি এয়া মই ৰেডি হৈ গ'লোঁ, চাব পাৰে মোৰ ফুল আউটফিট এইটো। এতিয়া মাহঁতকো ওলাব দিছোঁ আৰু ধুনীয়াকৈ এতিয়া যাবলৈ লৈছোঁ, চাচোঁ মই একদম ব'ম ছাৰপ্ৰাইজ দিম। এতিয়া মা আৰু মই আহি গ'লোঁ এখন ধুনীয়া মিঠাইৰ দোকানত, ভাবিলোঁ সমীৰণ আৰু তাৰ ভণ্টি মা দেউতাহঁতৰ কাৰণে কিবা লৈ লওঁ মিঠাই। আৰু সমীৰণৰ ফেভৰেট মিঠাইটো হৈছে কাজু বৰফি, গতিকে ইয়াৰে কাজু বৰফিটো ভাল হয়। গতিকে মা আৰু মই আহি গ'লোঁ কিনিবৰ কাৰণে, গৰম গৰম চামোচা ল'লোঁ, কাৰণ ঠাণ্ডাৰ দিনত এইবিলাক খোৱাৰ মানে মজাই বেলেগ নহয়নে। গতিকে এইখিনি লৈ ল'লোঁ আৰু এতিয়া ব'লক যাওঁ, সিহঁতৰ ঘৰলৈকে গৈ থাকোঁ। এই যে আমি গৈ আছোঁ আজি সমীৰণৰ মাকক ছাৰপ্ৰাইজ দিবলৈ, ন ছাৰপ্ৰাইজ এটা দি থৈ আহোঁ। আমি এটা চব যাবলৈ চাই থাকিব লাগিব কি হয়, কি এক্সপ্ৰেশ্যন কি দিয়ে কি কৰে গোটেইখিনি দেখাই দিব। আৰু আহোঁতে আহোঁতে সন্ধিয়াই হ'ল, আজিকালি সোনকালে ৰাতি হৈ যায় যে, সেইকাৰণে এতিয়া আমি গৈ আছোঁ, গৈ পেলাই ছাৰপ্ৰাইজ দিম। সমীৰণেও ইনফেক্ট গম নাপায় কেনেকুৱা বা ৰিয়েকশ্যন দিয়ে নাজানো, তাৰ বোলে অলপ অলপ চৰ্দিও হৈ আছে, গাটো বৰ এটা ভাল নহয়, সেইকাৰণে এনেও আহিলোৱে হয় খবৰ এটা ল'বৰ কাৰণে। আৰু মাহঁতকো লৈ আহি গ'লোঁ, কেনেকুৱা বা কি কৰে কি ৰিয়েকশ্যন দিয়ে চাওঁচোন। বৰমাই চাগে অলপমান নাৰ্ভাছে কৰিব মানে নজনোৱাকৈ আহিলে। আৰু ফাইনেলি পালোহি এয়া, মই ভাবিছিলোঁ অলপ বেয়াই পাব নেকি এনেকৈ গোটেইবিলাক গুচি আহিলোঁ, কিন্তু নহয়, ভালেই পালে তেওঁলোকে। তাৰপিছত সমীৰণৰ গাটো বৰ এটা ভাল নহয়, অকণমান টেম্পাৰেচাৰ আছে আৰু চৰ্দি লাগিছে, আৰু ছিজনেল এইটো হৈছেই ন বহুতৰে। তো সেয়াই আমি ধুনীয়াকৈ মিঠাই চিঠাই আনিছিলোঁ, সেয়া দিলোঁ, বাদি সেইফালে বন্দী কৰি থৈ দিছিলে বেলেগ আলহী আহিব বুলি, সেইকাৰণে সি সুখী আছে। ঘৰুৱা সম্পৰ্কবিলাকৰ মাজতে এইবিলাক অলপ কৰি থাকিব লাগে নহয়নে, তেতিয়াহে লাইফটো অলপমান টুইষ্টেড হৈ থাকে, অলপ স্পাইচি হৈ থাকে, নহ'লে বৰিং হৈ যায়। খুলি দিয়া, একো নকৰোঁ। আৰু এয়া কথা পাতি আছে মোৰ পাপা আৰু শহুৰ দেউতা দুইজনে মিলি
অলপ আড্ডা মাৰি আছে আৰু ধুনীয়াকৈ আৰু এইফালে এইটো সমীৰণ দেখিছে নাই, তাৰ গা চা বৰ এটা ভাল নহয়, সেইকাৰণে সি ইমান বেছি আজি ভিডিঅ'ত ওলোৱা নাই আৰু বেয়াও লাগে দিয়কচোন, সেইকাৰণে ময়ো বেছি বিশেষ একো দেখুওৱা নাই আৰু এয়া মই আহি গ'লোঁ কিছু চবককৈ আহি গ'লোঁ কাৰণে বৰমাই কিবা কিবি বনাই আছে সকলোৰে কাৰণে, ৰ'ব দেখাই আছে সেইকেইটা যে মাক মই যে ৰাতিপুৱা কৈছিলোঁ নহয় এনেকুৱা খাবলৈ ইমান মন গৈ আছে বুলি, এতিয়া আমি কেটলি পিঠা, কেটলি পিঠা বুলি কওঁ আজিকালি আৰু ক'ত এইবিলাক পিঠা হেৰাই গৈছে ন, মানুহে ক'ত বনায় আৰু। আৰু এই আমাক চাহ দিছে ইমানবিলাক যে গোটাইছে চাহৰ লগত খাবলৈ, আনিয়ে আছে ইটোৰ পিছত সিটো, এয়া মিঠাই পিঠা চিংৰা তাৰপিছত লাড্ডু কিবা কিবি ঢেৰ আনিছে আৰু, গতিকে ইমান কম সময় তোলাৰ পাছতো ইমান ধুনীয়াকৈ যোগাৰ কৰিছে মানুহগৰাকীয়ে আদৰে সাদৰে, গতিকে মোৰ শাহুমাৰ কাৰণে আপোনালোকে এটা মৰম লগা কমেণ্ট কৰি দিব দেই। আৰু সকলোৱে কথা বতৰা পাতি আছে, ময়ো এয়া কি কৰি আছো চাওকচোন, কি কৰি আছা তুমি, কি দিছা এইবিলাক, আচ্ছা ভাল হৈছে দেই, আৰু বাদি আৰু আমি সকলোৱে বহি ফেমিলি টাইম স্পেণ্ড কৰি আছোঁ। আৰু এইজনী যে টিকলুজনী তাইৰ নামটো টিনা, সমীৰণহঁতৰ ভাড়াতে থাকে আৰু তাই, তাইকো চাগে প্ৰায়ে ভিডিঅ'বিলাকত দেখে, তাই এনেকৈ খেলিবলৈ আহে এওঁলোকৰ ঘৰত আৰু তাই কিবা কিবি এইবিলাক ABCD কিবা কিবি লিখি আছে মই আঁকি থকা দেখি। আৰু শাহুমায়ে জল্দি জল্দি এইবিলাকো বনাই দিলে, পোলাও আৰু চিকেন চাওকচোন, আৰু বহুত বেছি কিন্তু টেষ্টি হৈছিলে আৰু ই মাক কিবা কিবি দেখাই আছে, ৰীল দেখাই আছে। আৰু এনেকৈ বহুত দেৰি হ'ল, 9টামানেই বাজিব হ'ল, এতিয়া ঘৰ আহি আছোঁ। অ' মই মোৰ গাড়ীত এই এম্বিয়েঞ্চ লাইটটো লগালোঁ নহয়, আপোনালোকক দেখাবলৈ পাহৰিলোঁ, ভালকৈ গাড়ীখনৰ টুৰ এটা দিম বাৰু, মই এতিয়া অলপমান মডিফিকেশ্যন কৰিছিলোঁ, দেখুওৱা হোৱাই নাই, মই ঘৰকৈ ভালকৈ পিছত দেখাম। চ' গাইজ ফাইনেলি ঘৰ আহি পালোহি আৰু ভ্লগটো এণ্ড কৰিম, কিন্তু তাৰ আগতে আপোনালোকক যিহেতু কৈছিলোঁ আজি মই গিভ ৱে এনাউন্স কৰিম বুলি, ত' ভাবিলোঁ মই গিভ ৱেটো এনাউন্স কৰি দিওঁ। ত' এইবাৰ মই বেচিকেলি আনিছোঁ 4টা গিভ ৱে, তাৰে প্ৰথম গিভ ৱেটো হৈছে যে এটা আগৰ দৰেই স্মাৰ্ট ৱাচ, প্ৰথমটো গিভ ইউ ৱেক আৰু সেইটো ইউনিছেক্স হয় ফৰ বোথ মেল এণ্ড ফিমেল হা। ছেকেণ্ডটো মই আনিছোঁ এটা ব্লুটুথ ইয়াৰফোন, ব্লুটুথ ইয়াৰফোনটো আপোনালোকেতো গম পায় আজিকালি ৱায়াৰলেছ হয়, ৱায়াৰলেছ ব্লুটুথ ইয়াৰফোন মই আনিছোঁ বোটৰ এটা খুব ধুনীয়া, সেইটো হৈছে ছেকেণ্ডটো গিভ ইউ ৱেক। আৰু থাৰ্ড গিভ ইউ হৈছে এযোৰ খুব ধুনীয়া চেলোৱাৰ শ্বুট মোৰ ছাবস্ক্ৰাইবাৰৰ কাৰণে, এইটো স্পেচিয়েলি ফৰ ফিমেল হা, যিসকল মোৰ ফিমেল ছাবস্ক্ৰাইবাৰ তেওঁলোকৰ কাৰণে এযোৰ খুব ধুনীয়া চেলোৱাৰ শ্বুট মই দিম। আৰু ফোৰ্থটো হৈছে এ কফি ডেট উইথ মি, মানে মোৰ লগত যদি লাষ্ট উইনাৰ যোন হয় তেওঁক মই মোৰ লগত এটা কফি ডেটত লৈ যাওঁ, তেওঁৰ লগত মই গোটেই দিনটো স্পেণ্ড কৰিম। চ' এই 4টা মোৰ গিভ ৱে হয়। গিভ ৱেটোৰ ৰুল এণ্ড ৰেগুলেশ্যন কি হয় আপোনালোকে হয়তো জানে এজ ইউজুৱেল, প্ৰথমতে হৈছে আপোনালোকে ইউটিউব চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰিব লাগিব, ছেকেণ্ডলি যিটো মোৰ ইনষ্টাগ্ৰাম ID সেইটোত আপোনালোকে মোক ফ'ল' কৰিব লাগিব, আৰু থাৰ্ডলি মোৰ এটা ফেচবুক পেজ আছে, সেই ফেচবুক পেজটো ফ'ল' কৰিব লাগিব। এই 3টাটো কাৰণ ইমান ধুনীয়া ধুনীয়া গিফ্ট দিম, অলপমানতো আপোনালোকৰো এফৰ্ট লাগিব নহয়নে, গতিকে এই 3টা বস্তু আপোনালোকে মোৰ ফ'ল' কৰিব লাগিব। দেন মই গিভ ৱেটো এনাউন্স কৰালৈকে যিমান ভিডিঅ' দিম, এভৰি ভিডিঅ'ত আপোনালোকে লাইক কমেণ্ট আৰু 10জন মানুহক মোৰ চেনেলটো শ্বেয়াৰ কৰিব লাগিব, আৰু মেক চিয়'ৰ কৰিব যে তেওঁলোকেও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে, কাৰণ মোৰো অলপমান লাগিব ন, আপোনালোকক মই ইমান মৰমত গিফ্ট দিম, আপোনালোককতো ইজিলি মই নহ'লে কেনেকৈ ছিলেক্ট কৰিম, ইমানখিনি ছাবস্ক্ৰাইবাৰ আছে তাৰে ভিতৰত 4জন ছিলেক্ট কৰাটো বহুত বেছি টাফ হয় নহয়নে, গতিকে এই গোটেইকেইটাৰ বস্তুৰ আপোনালোকে স্ক্ৰীনশ্বটসমূহ গোটেইখিনি কৰি, মানে ফেচবুক পেজ ফ'ল' কৰি, ইনষ্টাগ্ৰাম পেজ ফ'ল' কৰি, ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি আৰু 10জন মানুহক শ্বেয়াৰ কৰি, এইকেইটা গোটেইকেইটা বস্তুৰ স্ক্ৰীনশ্বট আপোনালোকে মোক ইনষ্টাগ্ৰামত পঠাই দিব, আৰু আপোনাৰ ঘৰ আৰু এড্ৰেছটো মোক লগত মেছেজ কৰি দিব। ত' এইকেইটাই হৈছে গিভ ৱেৰ ৰুল, গতিকে অভিয়াছলি আৰু মই ভাল পাওঁ আপোনালোকৰ যাতে মোৰ পুৰণা ছাবস্ক্ৰাইবাৰে গিফ্টটো পায়, মই সেইটোৱে ভাবি আছোঁ। আৰু যোৱাবাৰ মই এটা গিভ ৱে আনিছিলোঁ, অনলি ৱাটচটো আনিছিলোঁ, আৰু তেখেতক মই গিভ ৱে কৰিলোঁ বাৰু, কিন্তু মই বিচাৰিম আপোনালোকক মই লগ কৰি নিজেই দিম, যদি গুৱাহাটীৰ ওচৰে পাজৰে হয় মই লগ কৰি নিজেই দিম, কিন্তু তাৰ আগত আপোনালোকে মোক জলদি জলদি 73,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰি দিয়ক, গতিকে এইখিনিয়ে মই আপোনালোকক টাস্ক দিছোঁ, মই জলদি জলদি গিভ ৱেটো আনিম। আৰু গিভ ৱেৰ কম্পিটিশ্যনটো ষ্টাৰ্ট হৈছে আজিৰ পৰা, আজিৰ পৰা এক মাহৰ ভিতৰত, আজি মোৰ বাৰ্থডেৰ আগত মই গিভ ৱেটো এনাউন্স কৰিম, নহ'লে বাৰ্থডেৰ পিছত গিভ ৱেটো, দুদিন পিছত বা দুদিন আগত মই গিভ ৱেটো এনাউন্স কৰিম, গতিকে আপোনালোকৰ টাস্ক আজিৰ পৰা ষ্টাৰ্ট হৈ গৈছে, এতিয়া জলদি জলদি ৰুলখিনি ফ'ল' কৰক আৰু আপোনালোকক মই জনাই থ'লোঁ। আৰু সেয়াই আৰু এই ভিডিঅ'টো আজি ইমানেই আছিল, এণ্ড বাই গাইজ, আৰু ৰেডি থাকিব গিভ ৱেটোৰ কাৰণে, মই বহুত এক্সাইটেড হৈ আছোঁ, আপোনালোকে চাগে বহুত বেছি এক্সাইটেড হৈ আছে, বাই গাইজ।